ইতিহাস প্রসিদ্ধ এটি বিশেষ ঘৰ। এই বিশেষ ঘৰটোৰ সৈতে কাৰ কি সম্বন্ধ? মোৰ পিছফালে থকা এটি বিশেষ ঘৰ আপোনাৰ আৰু মোৰ দৃষ্টিত দেখাত সাধাৰণ লাগিলেও এই ঘৰটোৰ কিছু বিশেষ বৈশিষ্ট্য আছে। চন 1946 ভাৰতবৰ্ষত চলি আছিল তেতিয়া ব্ৰিটিছৰ বিৰুদ্ধে তীব্ৰ আন্দোলন। এই ঘৰখনৰ ভিতৰতেই 4 দিন বিশ্ৰাম লৈছিল জাতিৰ পিতা মহাত্মা গান্ধীয়ে। বুনিয়াদী শিক্ষা আৰু অহিংসা নীতিৰ বাণী বিলাই এই ঘৰখনৰ ভিতৰতেই বিশ্ৰাম লৈছিল বাপুৱে। ছিয়াল্লিছ চনত গান্ধীজী হৰিজনৰ কামৰ কাৰণে অসমলৈ আহিছিল। অসমলৈ আহোঁতে তেখেতৰ বয়স তেতিয়া 77 বছৰ। তেতিয়া গান্ধীজীয়ে ক'লে যে মই অসমলৈ যাব খুজিছোঁ আৰু অসমৰ মানুহক মই লগ পাব খুজিছোঁ, কিন্তু তোমালোকে দেখিছা মোৰ এতিয়া বয়স 77 বছৰ, গতিকে মই আগতেও 3 বাৰ আহিছে, মই এতিয়া ইমান ঘূৰা পকা কৰিব নোৱাৰোঁ, তোমালোকে মোৰ কাৰণে এনেকুৱা এখন ঠাই চোৱা য'ত মই অসমৰ মাছ ঠাই য'ত মই সকলোকে লগ পাব পাৰোঁ আৰু এনেকুৱা এটা ঘৰত মোক থবা য'ত অসমৰ গাঁৱৰ মানুহে বসবাস কৰে। তেতিয়া সেই কথাটো শুনি সকলোৱে গোপীনাথ বৰদলৈ, ডক্টৰ ভুৱনেশ্বৰ বৰুৱা, অমিয় কুমাৰ দাস আদি, অমলপ্ৰভা বাইদেউ, ডক্টৰ হৰিকৃষ্ণ দাস আদি ব্যক্তিসকলে সেই যে দেখিছে গান্ধী ঘৰটো অসমৰ মানে বাঁহ খেৰেৰে সেই ঘৰটো নিৰ্মাণ কৰিলে আৰু গান্ধীজী 1946 চনৰ 9 জানুৱাৰীৰ দিনা সন্ধিয়া আহি তেখেত সেই ঘৰটোত প্ৰৱেশ কৰিছিলে। ছিয়াল্লিছ চনৰ জানুৱাৰী মাহৰ 9 তাৰিখে আহি আমাৰ এইখিনি পাইছিলে। 9, 10, 11 তাৰিখ থাকি তেওঁ 12 তাৰিখ ৰাতিপুৱা ইয়াৰ পৰা গুচি গৈছিলে। 3 ৰাতি আছিলে ইয়াতে। তেখেতে গাখীৰ খাইছিলে আৰু ৰুটি খাইছিল, ৰুটিৰ লগত আৰু সাধাৰণ ভাজি চব্জি তব্জি খাইছিলে আৰু সাধাৰণ তেতিয়া আৰু। মই বহি থকা এই নিম গছজোপাৰ তলতেই বাপুৱে বহি সূতা কাটিছিল, কাৰণ বাপুৰ লক্ষ্য আছিল বুনিয়াদী শিক্ষাৰ প্ৰচাৰ আৰু প্ৰসাৰ বৃদ্ধি কৰা। বাপুৰ স্মৃতি সজীৱ কৰি ৰখাৰ বাবে যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছে এইসকল সেৱিকাই। গুৱাহাটীৰ উলুবাৰীস্থিত শৰণীয়া কস্তুৰবা আশ্ৰমত এতিয়াও অক্ষুণ্ণ হৈ আছে গান্ধীৰ স্মৃতি বিৰজিত এই পজাঘৰটো। বাপুৰ আদৰ্শক জীপাল কৰি ৰাখি কস্তুৰবা আশ্ৰমৰ এইসকল সেৱিকাই ভাগে ভাগে দায়িত্ব পালন কৰিছে। প্ৰাৰ্থনা সূতা কটা বাপুৰ দিনৰে পৰা এতিয়াও একেই চলি আছে। আমি আশা ৰাখিছোঁ নতুন প্ৰজন্মই গান্ধীৰ স্মৃতি বিজড়িত কস্তুৰবা গান্ধী ৰাষ্ট্ৰীয় স্মাৰক ট্ৰাষ্টৰ পৰা অনুপ্ৰেৰণা লাভ কৰিব। ভিডিঅ' জাৰ্নেলিষ্ট শিৱ ব্ৰহ্মৰ সৈতে অভিজিত আচাৰ্য, ঈশান নিউজ।